Hello everyone, welcome to my YouTube channel. আজি আমি নতুন এটা কনসেপ্ট শিকিম। আমি সকলোৱে জানো যে a to the power m equals to a to the power m যদি হয় তেতিয়াহলে n equals to m হয়। তাৰ মানে যদি বেস সেম থাকে তেতিয়াহলে ঘাত দুইটা সেম হ'ব। এই কনসেপ্টটো যদি আমি ইয়াতে লগাও, suppose 1 to the power 0 equals to 1 to the power 1, এতিয়া ইয়াত বেস দুইটাত 1 আছে, সেম আছে, তেতিয়াহলে আমাৰ 0 equals to 1 হ'ব লাগে। since n equals to m বেস সেম আছে তো n equals to m হ'ব লাগে, তাৰ মানে 0 equals to 1 হ'ব লাগে, আৰু 0 equals to 1 নহয়, এতিয়াও নহয়। এতিয়া ইয়াত আমাৰ ভুলটো ক'ত আছে সেইটো আমি আইডেন্টিফাই কৰিম। চোৱা, ভুলটো আমাৰ ইয়াতে আছে, a to the power n equals to a to the power m। ইয়াৰ পৰা আমি বিহাইণ্ড দ্য কনসেপ্টটো কি আমি শিকিম। চোৱা, ইয়াত কি দি আছে, a to the power n equals to a to the power, এটোক আমি কেনেকৈ লিখিব পাৰো, a to the power n divided by a to the power m। a to the power m ডিভাইড কৰি দিয়া, ইয়াত কি থাকিব 1 থাকিব। ইয়াক আমি লিখিব পাৰো a to the power n minus m equals to 1। এতিয়া সব both সাইডত log লগাই দিয়া, log লগালে কি হ'ব, log of a to the power n minus m equals to log of 1। ইয়াত চোৱা ফর্মুলা এটা আছে, log of a to the power n মানে হল n log of a। ইয়াত চোৱা log of a to the power n minus m, তাৰ মানে n minus m log of a হ'ব, আৰু log of 1 0 হয়। এতিয়া ইয়াত চোৱা n minus m এটা নাম্বার আৰু log a এটা নাম্বার, দুইটা নাম্বার মাল্টিপ্লাই কৰি 0 আছে, ঠিক আছে। তাৰ মানে either log a 0 হ'ব or n minus m 0 হ'ব। এতিয়া চোৱা, সাপোজ আমি ধৰিছো log a to 0, ঠিক আছে। সাপোজ log a 0, log a যদি 0 হয় তাৰ মানে a equals to কিমান হ'ব, e to the power 0 equals to 1, তাৰ মানে a equals to কিমান হ'ব 1 হ'ব। এতিয়া log a যদি 0 হয় তাৰ মানে n minus m not necessary equals to 0। log suppose log a 0 তেতিয়াহলে n minus m not equals to 0, this implies n not equals to m হ'ব। এতিয়া চোৱা log a 0 হলে আমাৰ a কিমান হয় 1, তো a যেতিয়া 1 হ'ব, বেসটো যেতিয়া 1 হ'ব তেতিয়া n not equals to m, n তাৰ মানে 0 not equals to 1 হ'ব। আৰু suppose log a not equals to 0, log a not equals to 0, ইয়াতে log a টো 0 নহয়, ঠিক আছে। ইয়াত যেটো আছে log a টো suppose 0 নহয়, তেতিয়াহলে এই কন্ডিশনটো স্যাটিসফাই কৰাৰ কাৰণে কি হ'ব লাগিব, n minus m 0 হ'ব লাগিব। এই যেটো আছে n minus m, তাৰ মানে n minus m equals to 0 হ'ব লাগিব, this implies n equals to m হ'ব। ইয়াতে চোৱা log a not equals to 0, তাৰ মানে a not equals to 1, a not equals, যেতিয়া a not equals to 1 হ'ব তেতিয়া n equals to m পাবা, ঠিক আছে। এই কন্ডিশনটো দি আছে যে a to the power n equals to a to the power m, এই কন্ডিশনটো a not equals to 1 ৰ কাৰণে। যেতিয়া a 1 হৈ যাব তেতিয়া আমি এই কন্ডিশনটো লগাব নোৱাৰো যে a to the power n equals to a to the power m যদি হয় তেতিয়াহলে n equals to m হ'ব, this is for a not equals to 1। কনসেপ্টটো হল এই ইয়াৰ পৰা, এই ইয়াত যে কনসেপ্ট যেটো দিছে product of n minus m into log a 0, ইয়াৰ পৰা log a যদি আমি 0 কৰো তেতিয়াহলে n not equals to m পাম, আৰু log a not equals to 0 হলে n equals to m হ'বই লাগিব। কনসেপ্টটো হল আমাৰ এইটোই, তাৰ মানে বেস 1 হ'ব নোৱাৰে, বেস 1 হলে এই কনসেপ্টটো আমি লগাব নোৱাৰো, আৰু বেস যদি 1 নহয় তেতিয়াহলে আমি ইজিলি লগাব পাৰো। যদি ভিডিওটো ভাল লাগিছে, নতুন কনসেপ্টটো শিকিছা তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিবা। থ্যাংক ইউ।